নমস্কার এই মুহূর্তত আহি পৰিছে ৰাজ্যখনৰ বাবে কেবাটাও গুৰুত্বপূৰ্ণ খবৰ আৰু এনে ধৰণৰ খবৰসমূহ নিতো চাবৰ কাৰণে এই চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাছোৱাৰ ব্ৰেকিং নিউজ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কিছু সময় পূৰ্বে কৈছে অসমৰ 12খন জিলাত সংখ্যালঘুত পৰিণত হৈছে অসমীয়া অসমৰ 12খন জিলা সংখ্যালঘু মুছলমানত পৰিণত হৈছে হিমন্ত বিশ্ব শর্মাই কৰ্ণাটক বিধানসভা নিৰ্বাচনৰ ৰেলিত এই মন্তব্য কৰিছে কৰ্ণাটকৰ নিৰ্বাচনত ষ্টাৰ কেম্পেইনাৰ হিচাপে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই ভাষণ প্ৰসংগত এই মন্তব্য কৰিছে হিমন্ত বিশ্ব শর্মাই কৈছে মই মুখ্যমন্ত্ৰী হোৱাৰ পিছত 600খন মাদ্ৰাসা বন্ধ কৰিছো অসমত যি দুই এখন মাদ্ৰাসা এতিয়াও চলি আছে সেয়াও বন্ধ কৰিম বুলি মন্তব্য হিমন্ত বিশ্ব শর্মাৰ আন এটা খবৰ হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাক লৈ এক ডাঙৰ মন্তব্য কৰিছে বিধায়ক অখিল গগৈয়ে অখিল গগৈয়ে কৈছে এই চৰকাৰখন ধাৰলৈ ঘিউ খোৱা চৰকাৰ অসমৰ আটাইতকৈ বেছিকৈ ধাৰ লোৱা চৰকাৰখনেই হৈছে হিমন্ত বিশ্ব শর্মা চৰকাৰ হিমন্ত বিশ্ব শর্মাই বিয়া খাবলৈ গলেও হেলিকপ্টাৰ লৈ যায় এই মন্তব্য বিধায়ক অখিল গগৈৰ অখিল গগৈয়ে লগতে কৈছে হিমন্ত বিশ্ব শর্মা চৰকাৰ পুৰুষক মহিলা আৰু মহিলাক পুৰুষ কৰি দিব পৰা চৰকাৰ হিমন্ত বিশ্ব শর্মাৰ চৰকাৰে এতিয়া যি শাসন চলাইছে এই শাসনত সন্তুষ্ট নহয় অসমৰ ৰাইজ বৰ্ষৱতী সময়ত দেখুৱাব 50,000 চাকৰি দিলোঁ আচলতে সেইটো 35,000হে চাকৰি দিছে এবাৰ অখিল গগৈয়ে হিমন্ত বিশ্ব শর্মাৰ বিৰুদ্ধে এই মন্তব্য কৰা পৰিলক্ষিত হৈছে পৰৱৰ্তী খবৰটো হৈছে কোভিড-19 মহামাৰী শেষ জৰুৰী স্বাস্থ্য ব্যৱস্থাৰ প্ৰয়োজন নাই বুলি ৱৰ্ল্ড হেল্থ অৰ্গানাইজেশ্যনৰ এই বিশদ ঘোষণা এক গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনাইছোঁ কৰোণা মহামাৰীৰ আতংকৰ পৰা মুক্ত হৈ পৰিছে বিশ্ব বিশ্ব স্বাস্থ্য সংস্থাই কৈছে যে কোভিড-19ৰ বাবে এতিয়া বিশ্বব্যাপী জৰুৰীকালীন স্বাস্থ্য ব্যৱস্থাৰ প্ৰয়োজন নাই বৰ্তমান এই মহামাৰী অন্তিম পৰ্যায়ত আছে কিন্তু মহামাৰীয়ে যোৱাৰ পূৰ্বে 69 লাখৰো অধিক লোকৰ প্ৰাণ কাঢ়ি নিছে কৰোণা ভাইৰাছৰ এই মহামাৰীয়ে বিশ্বৰ অৰ্থনীতিটো প্ৰভাৱ পেলাইছে বৃহস্পতিবাৰে বিশ্ব স্বাস্থ্য সংস্থাৰ জৰুৰীকালীন সমিতিৰ বৈঠক অনুষ্ঠিত হৈছে ৰাষ্ট্ৰসংঘই আন্তঃৰাষ্ট্ৰীয় উদ্বেগৰ বিষয় জনস্বাস্থ্যত জৰুৰীকালীন অৱস্থাৰ অৱসান ঘোষণা কৰাৰ পৰামৰ্শ আগবঢ়াইছে বিগত এবছৰৰ পৰা সমগ্ৰ বিশ্বত কোভিড-19 মহামাৰীৰ প্ৰাদুৰ্ভাৱ চলি আহিছে আন এটা খবৰ হৈছে নাবালিকা কন্যাক নিৰ্যাতন কৰাৰ বাবে ডাক্তৰ ৱালিউল ইছলাম বন কৰা মহিলাক গ্ৰেপ্তাৰ কৰা হৈছে এতিয়াও পলাতক হৈ আছে ডাক্তৰ সংগীতা দত্ত গুৱাহাটীৰ চিকিৎসক দম্পতি ডাক্তৰ ৱালিউল ইছলাম আৰু ডাক্তৰ সংগীতা দত্তৰ বিৰুদ্ধে তুলনীয় কন্যাক নিৰ্যাতন চলোৱাৰ গুৰুতৰ অভিযোগ উত্থাপিত হোৱাৰ পিছত শুকুৰবাৰে ডাক্তৰ ৱালিউল ইছলামক পল্টন বজাৰ আৰক্ষীয়ে আটক কৰিছিল আজি চিকিৎসক ডাক্তৰ ৱালিউল ইছলামক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ডাক্তৰ ইছলামৰ লগতে বন কৰা এগৰাকী মহিলাকো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে গ্ৰেপ্তাৰ কৰা বন কৰা মহিলাগৰাকীৰ নাম হৈছে লক্ষ্মীনাথ বুলি জানিব পৰা গৈছে